Alright, so a very good morning to everyone. I hope আপোনালোকে মাঘ বিহু ভালকৈ উদযাপন কৰিলে আৰু and a belated happy মাঘ বিহু to everyone. So এতিয়া আমাৰ লাষ্ট যদি চাই ডিছকাশ্যন আমি 12 তাৰিখলৈকে চাইছিলোঁ, আজি 13, 14, 15 যোনটো ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ হয় সেইখিনি আমি চাই যাম। তাৰ উপৰিও এতিয়া আপোনালোকে জানে নিউজ পেপাৰ অহা নাই। চ' আজি যিহেতুকে যোৱাকালি আৰু আজি নিউজ পেপাৰ নাই অহা। চ' আমি অহা কাইলৈৰ পৰা that is 16th পৰা যেতিয়া নিউজ পেপাৰ আহিব আমি নিউজ পেপাৰ এনালাইচিছখিনিও চাই যাম। অ'কে, চ' লেটছ বিগিন উইথ ফাৰ্ষ্ট নিউজ যোনটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ লগত জড়িত হয়। এইটো হ'ল ইণ্ডিয়া এণ্ড জাৰ্মানী চাইন ভেৰিয়াছ এগ্ৰিমেণ্টছ টু বুষ্ট ৰিলেশ্যনছ। এতিয়া ইণ্ডিয়া আৰু জাৰ্মানী যদি ৰিলেশ্যনছৰ কথা চাই, ইট হেজ বিন হিষ্ট্ৰিক এণ্ড বহুত আগৰ পৰা এইটো ডিপ্ল'মেটিক ৰিলেশ্যনছ আমাৰ চলি আছে। আৰু আপোনালোকে জানিও চাগে যে ৰিচেণ্টলি জাৰ্মানী যোনজন চেঞ্চেলৰ হয় তেখেত ভাৰতলৈ আহিছিলে এণ্ড ডিউৰিং হিজ ভিজিট হি অলছ' চাইন ভেৰিয়াছ এগ্ৰিমেণ্টছ উইথ ইণ্ডিয়া। অ'কে, চ' এতিয়া যদি অকণমান বাইলেটাৰেল টাইজৰ কথা চাওঁ ইণ্ডিয়া আৰু জাৰ্মানী, চ' উই হেভ চেলিব্ৰেটেড 25 years অফ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ইন 2025, মানে 2025ত আমাৰ 25 বছৰ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ কমপ্লিট হৈছে। আৰু ইনফেক্ট যদি চাই we are also heading towards marking the 75 years of diplomatic relations in 2026. Okay, so চাওক diplomatic relations বহুত আগতে এষ্টাব্লিছ হৈছিলে। ইনফেক্ট diplomatic relations যদি চাই 2026ত in this year we have completed 75 years of diplomatic relationship. But the next level of relationship, that is a strategic relationship. ইয়াত আপোনাৰ যদি চাই এতিয়া আমাৰ 26th year চলি আছে অফ ষ্ট্ৰেটেজিক ৰিলেশ্যনশ্বিপ, কাৰণ আমাৰ 2000 চনতে ষ্ট্ৰেটেজিক ৰিলেশ্যনশ্বিপ হ'লে আমাৰ মানে আপগ্ৰেড হৈছিলে আমাৰ ফৰেইন ৰিলেশ্যনছ। অ'কে, এতিয়া জাৰ্মানী ভাইচ চেঞ্চেলৰজন আহোঁতে আমাৰ যোনখিনি কি এগ্ৰিমেণ্টছ এণ্ড আউটকামছ সেইখিনি আমি ইয়াত ডিছকাছ কৰি আছোঁ। চ' কি আউটকামছ কি হয়, প্ৰথমতে ডিফেন্স এণ্ড ছিকিউৰিটি পইণ্ট অফ ভিউৰ পৰা যদি চাই এখন জইণ্ট ডিক্লেৰেশ্যন চাইন হৈছে। আৰু এই জইণ্ট ডিক্লেৰেশ্যনখন কিহৰ কাৰণে চাইন হৈছে, চ' এখন ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেশ্যন ৰোড মেপ ছেট আপ কৰা হৈছে, ঠিক আছে, যাৰ আণ্ডাৰত আপোনালোকৰ কি হ'ব, আপোনালোকৰ টেকন'লজি পাৰ্টনাৰশ্বিপ যেনেকৈ ট্ৰান্সফাৰ অফ টেকন'লজি হওক, ডেভেলপমেণ্ট এণ্ড প্ৰডাকশ্যন হওক, ডিফেন্স প্লেটফৰ্ম সেইবিলাক কৰা হ'ব। তাৰ উপৰিও জাৰ্মানী ইণ্টাৰেষ্ট দেখাইছে, ঠিক আছে, টু পাৰ্টিচিপেট ইন ইণ্ডিয়াছ নেভেল এক্সাৰচাইজ মিলান। এতিয়া আপুনি জানে যে ইণ্ডিয়া যোনটো নেভেল এক্সাৰচাইজ কৰে মিলান, ঠিক আছে, অফ ইণ্ডিয়ান অ'চিয়ান নেভেল চিম্প'জিয়াম। চ' তাৰ উপৰিও এয়াৰ কম্বেট এক্সাৰচাইজ হয় যেনেকৈ তৰং শক্তি, এইবিলাকত জাৰ্মানীও পাৰ্ট লোৱা কথা কৈছে। অ'কে, এতিয়া আমি ট্ৰেক 1.5 ডিপ্ল'মেচিৰ কথা যদি কওঁ, ফৰেইন পলিচি এণ্ড ছিকিউৰিটি ডাইলগ ৱাজ অলছ' এষ্টাব্লিছড। আৰু ট্ৰেক 1.5 ডিপ্ল'মেচি আণ্ডাৰত হৈছে। আৰু ট্ৰেক 1.5 ডিপ্ল'মেচি কি হয়, যেতিয়া গভমেণ্ট ৰিপ্ৰেজেণ্টেটিভছ আৰু নন গভমেণ্ট এক্সপাৰ্টছ তেখেতসকলে মানে এংগেজ হয়, ঠিক আছে, ইন ডাইলগছ ইন লেছ ফৰ্মেল ৱেজ, মানে যিবিলাক আপোনালোকৰ প্ৰট'কল থাকে সেইবিলাক অকণ কি হয়, অলপ লাইট হয়, ঠিক আছে, ইমান ষ্ট্ৰিক্ট প্ৰট'কল ফ'ল' নহয়। আৰু ইয়াত গভমেণ্ট আৰু নন গভমেণ্ট এণ্টিটিজবিলাকে আহি পেলাই কি কৰে, দে এংগেজ ইন ডাইলগ। চ' ইণ্ডিয়াই যদি আপুনি চাই ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডেভেলপটো হ'লেই 26 বছৰ আমাৰ চলি আছে। তাৰ উপৰিও ট্ৰেক 1.5 ডিপ্ল'মেচি এতিয়া আমি আপগ্ৰেড হৈছোঁ এতিয়া, ঠিক আছে। ট্ৰেড এণ্ড ইকনমি পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ, টু এনচিয়'ৰ ছাপ্লাই চেইন ৰেজিলিয়েঞ্চ এগ্ৰিমেণ্টছ আৰ চাইন ফ'কাছিং অন ছেমি কণ্ডাক্টৰ ক্ৰিটিকেল মিনাৰেলছ। এতিয়া আপোনালোকে জানে যে ক্ৰিটিকেল মিনাৰেল আৰু ছেমি কণ্ডাক্টৰ বহুত ইম্পৰ্টেণ্ট হৈ আছে, বিকজ ৰিনিউৱেবল এনাৰ্জি পইণ্ট অফ ভিউৰ পৰা যদি চাই যোনটো আমাৰ চিলিকন ইণ্ডাষ্ট্ৰি হয় এইটো বহুত বেছি এতিয়া বুমত আছে। অ'কে, চ' সেইকাৰণে আপোনালোকৰ ৰিনিউৱেবল এনাৰ্জি পইণ্ট অফ ভিউৰ পৰা যদি চাই ছেমি কণ্ডাক্টৰ ক্ৰিটিকেল মিনাৰেলছখিনি বহুত ইম্পৰ্টেণ্ট হৈ যায়। সেইকাৰণে জাৰ্মানীয়ে ইণ্ডিয়াৰ লগত ট্ৰেড এণ্ড ইকনমি পইণ্ট অফ ভিউৰ পৰাও ছাপ্লাই চেইন ৰেজিলিয়েণ্ট মেকানিজম ছেট আপ কৰাৰ কথা কৈছে। ভিজা এণ্ড মবিলিটিৰ কথা যদি চাওঁ, জাৰ্মানী এনাউন্সড এ ভিজা ফ্ৰী ট্ৰানজিট ফেচিলিটি ফৰ ইণ্ডিয়ান পাছপৰ্ট হোল্ডাৰ্ছ। ইনফেক্ট আজি আপোনালোকে হেণ্ডলি পাছপৰ্টৰ এটা ইণ্ডেক্সৰ কথা দিছিলোঁ। ইণ্ডিয়াৰ যোনটো ৰেংক আছে 85 আছিলে আপোনালোকৰ যোৱা বছৰ 2026ত হেণ্ডলি পাছপৰ্টত ইণ্ডিয়াৰ ৰেংক কিমান হয়, 80 হয়। ডেট শ্ব'জ ডেট বহুতখিনি কাণ্ট্ৰিত কি হয় আপোনালোকৰ ভিজা, মানে চাওক এতিয়া আপুনি কোনোবা এখন কাণ্ট্ৰিত যদি যায় তেতিয়া আপোনালোকৰ পাছপৰ্টত কি লাগে, ভিজা লাগে, ৰাইট। চ' ভিজা এটা ষ্টাম্প কাইণ্ড অফ থিং হয়, ষ্টাম্প এটা মাৰি দিব আপোনাৰ আৰু তাত কিবা কিবি লিখিব, নোট কৰিব, তেনেকুৱা। আৰু কিছুমান ভিজা এনেকুৱা আছে য'ত আপোনাক ভিজা অন এৰাইভেল দিয়ে, মানে আপুনি ভিজা আগতেই লৈ যাব নালাগে নিজৰ দেশৰ পৰা, যেতিয়া আপুনি এয়াৰপৰ্টত সেই কাণ্ট্ৰিখনৰ যোনটো আপোনালোকৰ এয়াৰপৰ্টত লেণ্ড কৰিব, য'ত তাত আপোনাৰ ভিজা ফেচিলিটি আছে, তাত গৈ আপুনি পাছপৰ্টত অন ডেট স্পট ইটছেল্ফ আপুনি ভিজা অন এৰাইভেল বা যোনটো হয় সেইটো কৰি ল'ব পাৰে। আৰু এটা আছে ভিজা ফ্ৰী। ভিজা ফ্ৰী মানে আপুনি জাষ্ট পাছপৰ্টখন লৈ গ'লেই হ'ল, আপোনাৰ ভিজাৰ দৰকাৰ নাই তাত, ঠিক আছে। চ' ইণ্ডিয়া আৰু জাৰ্মানী পইণ্ট অফ ভিউৰ পৰা যদি চাই, চ' জাৰ্মানীত এতিয়া বহুতখিনি ষ্টুডেণ্ট আমাৰ ইণ্ডিয়াৰ পৰা যোনখিনি ইউৰোপলৈ যায়, বেছিভাগ জাৰ্মানী বা তেনেকুৱা কাণ্ট্ৰিজত যায় পঢ়িবলৈ কাৰণে, হায়াৰ ষ্টাডিজৰ কাৰণে। চ' ডেট ইজ ভেৰি গুড থিং যে জাৰ্মানীয়ে এটা ভিজা ফ্ৰী ট্ৰেনজিট ফেচিলিটি ইণ্ডিয়ান পাছপৰ্ট
হোল্ডাৰ্ছৰ কাৰণে দিছে যাৰ আণ্ডাৰত কি হয় কোনোবা যদি তালৈ যায় জাৰ্মানীলৈ ফুৰিবলৈ যায় বা পঢ়িবলৈ যায় কিবা কাৰণত যায় বিজনেছত যায় তেতিয়াহ'লে ভিজাৰ দৰকাৰ নাই তাত ঠিক আছে ভিজা ফ্ৰী বনাই দিছে আদাৰ্ছ যদি চাই ইণ্ডিয়া আৰু জাৰ্মানী এনাউন্স এ নিউ বাইলেটাৰেল ইণ্ডো পেচিফিক কনচালটেশ্যন মেকানিজম তাৰ উপৰিও এডুকেশ্যন স্কিলিং পইণ্ট অফ ভিউৰ যদি চাই ইণ্ডিয়া জাৰ্মান কম্প্ৰিহেনচিভ ৰোডমেপ এটা এষ্টাব্লিছ কৰা হৈছে ফৰ হায়াৰ এডুকেশ্যন ঠিক আছে আদাৰ যদি কি এছপেক্ট চাওঁ ইণ্ডিয়া আৰু জাৰ্মান ৰিলেশ্যনছত তেতিয়া ইকনমিক ৰিলেশ্যনছত যদি চাই ইণ্ডিয়া আৰু যোনটো জাৰ্মানী বাইলেটাৰেল ট্ৰেড হয় ইট হেজ ক্ৰছড $50 billion ইন 2024 ঠিক আছে FDI ষ্টেটাছ যোনটো চাই চ' জাৰ্মানী যদি আমি কথা কওঁ তেতিয়াহ'লে জাৰ্মানী ইজ দ্য 9th লাৰ্জেষ্ট FDI ইনভেষ্টৰ ইন ইণ্ডিয়া অ'কে চ' ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টৰ কথা যদি চাওঁ জাৰ্মানী ইজ দ্য 9th লাৰ্জেষ্ট কাণ্ট্ৰি যোনে ইণ্ডিয়াত ইনভেষ্ট কৰিছে এজ পাৰ 2024 ডেটা Environmental point of view पर যদি চাওঁ Green and Sustainable Development Partnership GSDP is a partnership between India and Germany মনত ৰাখিব to align their climate cooperation to the Paris Climate Agreement Paris Climate Agreement যোনখন হৈছিলে আপোনালোকৰ COP21 পেৰিছত ঠিক আছে COP21 to the United Nations যোনটো ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ হয় UNFCCC কওঁ চ' তাৰ আণ্ডাৰত পেৰিছ ক্লাইমেট এগ্ৰিমেণ্টখন যোনখন চাইন হৈছিলে সেইখনকে মানে আপুনি তাৰ ৰোডমেপটো 2030লৈকে যোনটো হয় সেইটো ইমপ্লিমেণ্ট কৰিবলৈ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লখিনি আপোনালোকৰ ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে ইণ্ডিয়া আৰু জাৰ্মানীয়ে এনভাইৰমেণ্টৰ কাৰণে আপোনালোকৰ এটা গ্ৰীণ এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট পাৰ্টনাৰশ্বিপ GSDP ইনিচিয়েটিভ মানে আৰম্ভ কৰিছিলে ছায়েন্স এণ্ড টেকৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ তেতিয়াহ'লে আপোনালোকৰ ইণ্ডো জাৰ্মান ছায়েন্স এণ্ড টেকনলজি চেণ্টাৰ এটা এষ্টাব্লিছ হৈছে IGSTC অ'কে এইখিনি আছিলে আপোনালোকৰ ইণ্ডিয়া আৰু জাৰ্মানী বাইলেটাৰেল ৰিলেশ্যনছৰ কথা যোনটো আপুনি মনত ৰাখিব পাৰে বহুত ইম্পৰ্টেণ্ট হয় কাৰণ আজিকালি UPSC নিচিনা এক্সামত APSCটো ধৰক নুসুধে APSC ওচৰ পাজৰবিলাক সোধে ভূটান ইণ্ডিয়া নেপাল ইণ্ডিয়া বাংলাদেশ এইবিলাক চাব লাগে বাট বিশেষকৈ ইফ ইউ টক এবাউট UPSC তেতিয়া আপোনালোকে ইণ্ডো জাৰ্মানী সুধিব পাৰে ঠিক আছে Reinvention, next news হয় infrastructure energy, that is reinvention of coal as next generation fuel. এতিয়া চাওক কোল আৰু লিগনাইট এক্সপ্ল'ৰেশ্যনৰ কাৰণে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে নেক্সট 5 years মানে ফাইনেন্সিয়েল ইয়েৰ 2027 ঠিক আছে 27-28ৰ পৰা 32-33লৈকে যোনটো ফাইনেন্সিয়েল ইয়েৰ 5 বছৰৰ কাৰণে কি হৈছে আপোনালোকৰ এডিশ্যনেল কোল এক্সপ্ল'ৰেশ্যন আৰু লিগনাইট এক্সপ্ল'ৰেশ্যনৰ কাৰণে মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টে 5,925 crores ইয়াৰমাৰ্ক কৰিছে মানে ছেট কৰিছে অ'কে আৰু এট দ্য ছেইম টাইম চাওক ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা যদি আমি চাওঁ তেতিয়াহ'লে গভৰ্ণমেণ্টে এইখিনিও এনচিয়'ৰ কৰিছে যে পলিউশ্যন ইম্পেক্টটো কম হওক ঠিক আছে কাৰণ কোল আমি লাহে লাহে ফেজ আউট কৰিব গৈ আছোঁ ঠিক আছে বাই 2070 বাট দ্য থিং ইজ ডেট আমি কমপ্লিটলিটো ফেজ আউট কৰিব নোৱাৰোঁ আমি লাইক আপুনি যদি কয় আমি 1 metric ton যদি মানে কাৰ্বন ডাই অক্সাইড ইমিট কৰে ছাপ'জ ফ্ৰম দ্য কোল ইণ্ডাষ্ট্ৰি তেতিয়া 1 metric টনৰ কাৰ্বন ডাই অক্সাইড এবজৰ্ভ কৰিবলৈ কাৰণে আমি কিমানখিনি গছ ৰুইছোঁ নাই সেইটো ছাষ্টেইনেবল ডেভেলপমেণ্ট হয় ঠিক আছে আমি যোনটো জিৰ' এমিশ্যন পঞ্চামৃত গ'লছৰ যোনটো আমি কৈছিলোঁ 5th point জিৰ' এমিশ্যন যোনটো হয় বাই 2070 ডেট ডাজ নট মিন যে কোল কমপ্লিটলি ফেজ আউট হ'ব ঠিক আছে কাৰণ ডেভেলপিং কাণ্ট্ৰি ইণ্ডিয়াৰ নিচিনা ৰিনিউৱেবল এনাৰ্জিক পটককৈ ডেভেলপ কৰিবলৈ কাৰণে বহুতখিনি সময় লাগিব ঠিক আছে কাৰণ আমাৰ বহুত ডিমাণ্ড বহুত বেছি এনাৰ্জি ডিমাণ্ড বহুত বেছি হয় ঠিক আছে সেইটো কাৰণে But slowly we are going towards that direction. But still, coal আমি completely phase out কৰিব নোৱাৰোঁ. So আমি এটা কাম কৰিব পাৰোঁ. Coal যদি phase out কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি at the same time যোনটো পলিউটিভ ইম্পেক্ট হয় এইটো মিনিমাইজ কৰিব পাৰোঁ ৰাইট তেনেকৈ আমি বেলেঞ্চ এটা ক্ৰিয়েট কৰিব লাগিব. এতিয়া কোল ছেক্টৰ যদি আমি কথা কওঁ তাৰ ষ্টেটাছৰ কথা যদি চাওঁ ইণ্ডিয়াৰ তাত ৱৰ্ল্ডৰ যদি আপুনি চাই তেতিয়া ইণ্ডিয়াৰ তাত ৱৰ্ল্ডৰ 5th লাৰ্জেষ্ট কোল ৰিজাৰ্ভ আছে ঠিক আছে আৰু যদি চাই কিমান আছে এৰাউণ্ড 401 billion টনছ আছে এজ অফ এপ্ৰিল 2025 Coal production কথা যদি চাওঁ it has doubled to 1,047.523 million tons in financial year 2024-25 so from 565.77 metric tons in financial year 2013-14 so 2013-14 যদি financial year পৰা আপুনি 2024-25 financial year চাই তেতিয়াহ'লে 13-14 565 metric tons আছিলে ধৰক আৰু এইটো অলমষ্ট ডাবল হৈছে হয়নে 1,047 million tons হৈছে ফিউচাৰ আউটলুকৰ কথা যদি চাওঁ তেতিয়াহ'লে ডিমাণ্ড ফৰ কোল ইজ প্ৰজেক্টেড টু ৰাইজ অবভিয়াছলি বাই 1.5 billion tons by 2030 আৰু সেইকাৰণে গভৰ্ণমেণ্টে এই ডিচিশ্যনটো লৈছে যে 5,925 crore আৰু বেছি মানে গভৰ্ণমেণ্টে দিব ফৰ এক্সপ্ল'ৰেশ্যন অফ কোল এণ্ড লিগনাইট এতিয়া কোল ছিগনিফিকেণ্ট কিয় হয় ইণ্ডিয়াৰ কাৰণে চ' অবভিয়াছলি প্ৰাইমেৰী এনাৰ্জি চ'ৰ্চ হিচাপে কাম কৰে ক্ৰিটিকেল ইণ্ডাষ্ট্ৰি যেনেকৈ আপোনালোকে ষ্টিল চিমেণ্ট হেভি ইণ্ডাষ্ট্ৰিজ যোনবিলাক আছে সেইবিলাকৰ কাৰণে কোলৰ দৰকাৰ হয় ঠিক আছে তাৰপিছত ইনফেক্ট যদি চাই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ষ্টিল পলিচি মতে যদি চাই
300 metric tons of crude steel produce কৰাৰ কথা কৈছে in India by 2030 সেইকাৰণে কোলৰ দৰকাৰ বহুত হ'ব এনাৰ্জি সিকিউৰিটি পইণ্ট অফ ভিউ পৰা যদি চাই ডমেষ্টিক কোল প্ৰডাকশ্যন ৰিডিউচড ইম্পৰ্টছ চ' আমি এতিয়া লাহে লাহে কি হৈছে আমি যেতিয়া নিজৰ তাতে আমি এক্সপ্ল'ৰ কৰিছোঁ কোল তেতিয়া আমি কি কৰিম বাহিৰৰ পৰা যোনটো অষ্ট্ৰেলিয়া বা কোল আনো সেই কাণ্ট্ৰিজবিলাকৰ পৰা কোল ইম্পৰ্ট কৰাটো যেতিয়া বন্ধ কৰিম তো অবভিয়াছলি আমাৰ কি হ'ব ইম্পৰ্টছখিনি বহুত ছেভ হ'ব অলমষ্ট 8 বিলিয়ন ছেভ হ'ব যদি চাই 2024-25 আমি এপ্ৰক্সিমেটলি 8 বিলিয়ন ছেভ কৰিছোঁ ইকনমিক ডেভেলপমেণ্টৰ পইণ্ট অফ ভিউ পৰা যদি চাওঁ কোল এক্সপানশ্যন ক্ৰিয়েটছ জবছ এণ্ড এট্ৰেক্টছ মেজৰ ইনভেষ্টমেণ্টছ Now, some steps have been taken to reduce polluting aspects of coal. Mission কেটা কি হয় প্ৰথমতে mission green. Green মানে কি grow, restore, enrich and empower nature. So under this mission green, coal uses minimize কৰাৰ কথা কৈছে ঠিক আছে coal uses মানে coal uses minimize কৰাৰ কথা কৈছে with environmental sustainability. তাৰ উপৰিও coal gasification কি হয় ইয়াত আপোনালোকৰ কোলক কনভাৰ্ট কৰা হয় টু এক ক্লিনাৰ গেছ ফুয়েল অ'কে চ' নেশ্যনেল কোল গেছিফিকেশ্যন মিছন এটাও আছে যাৰ আণ্ডাৰত কি হ'ব কোলক কনভাৰ্ট কৰিব টু চিন গেছ য'ত আপোনালোকৰ মিথেইন থাকিব আৰু সেই চিন গেছলৈ কনভাৰ্ট কৰিব ঠিক আছে চ' এৰাউণ্ড 100 মেট্ৰিক টনছ অফ কোল চিন গেছলৈ কনভাৰ্ট কৰিব এটা ক্লিনাৰ আমাৰ আপুনি ক'ব পাৰে কোলৰ পৰা আমি এটা ক্লিনাৰ অল্টাৰনেটিভ চিন গেছ পাম যাৰ আণ্ডাৰত আপোনালোকৰ কি কয় এনাৰ্জি ৰিকুৱাৰমেণ্টছখিনি মিট কৰিব পাৰোঁ আৰু সেইকাৰণে নেশ্যনেল কোল গেছিফিকেশ্যন মিছনৰ আণ্ডাৰত কি হৈছে এৰাউণ্ড 100 মেট্ৰিক টনছ অফ কোলক কনভাৰ্ট কৰাৰ কথা কৈছে বাই 2030 First mile connectivity to transport coals from pitheads to dispatch points via conveyor belts and rail to reduce dust and pollution from road transport. এতিয়া কি হয় কোলবিলাক যেতিয়া আপোনালোকৰ ৰোড ট্ৰান্সপৰ্টৰ দ্বাৰা লৈ যায় তেতিয়া আপোনালোকৰ কি হয় বহুতখিনি ধূলি বা পলিউশ্যন তেতিয়া কোলৰ মানে যেতিয়া যাব ট্ৰাকখন বা তেনেকৈ চ' তাৰ পৰাই বহুত বেছি কি হয় আপোনালোকৰ এনভাইৰমেণ্টত মানে ডাষ্টখিনি তেনেকৈ মিক্স হৈ যায় চ' সেইবিলাক কমাবলৈ কাৰণে পিট হেডৰ পৰা ডিছপাচ পইণ্টলৈকে পঠাবলৈ কাৰণে কনভেয়াৰ বেল্ট বা তেনেকুৱা ৰেইল ইউজ কৰাৰ কথা কৈছে যাৰ আণ্ডাৰত কি হ'ব কোলখিনিক ডাইৰেক্টলি পঠোৱা হ'ব ঠিক আছে তাৰপিছত যদি চাই ৰিনিউৱেবল এনাৰ্জি ইণ্টিগ্ৰেশ্যন কোল PSUs are diversifying into green energy with a target to install 22.5 gigawatt of renewable energy by 2030 in fact কি কৰিছে গ্ৰীণ এনাৰ্জিলৈ কনভাৰ্ট কৰিবলৈ কাৰণে ৰিনিউৱেবল এনাৰ্জিলৈ কনভাৰ্ট কৰিবলৈ কাৰণে PSUs যোনবিলাক কোল PSU আছে সিহঁতে ট্ৰাই কৰি আছে আৰু কাৰেণ্টলি যদি চাই 2 গিগাৱাটৰ ছ'লাৰ পাৱাৰ হেজ বিন অলৰেডি ইনষ্টলড ৰাইট তাৰ উপৰি ছাষ্টেইনেবল মাইন ক্ল'জাৰ এটা নিউ ফ্ৰেমৱৰ্ক যেনেকৈ আপুনি ক'ব পাৰে এক্সাম্পল দিব পাৰে যেনেকৈ লাইফ ফ্ৰেমৱৰ্ক যোনটো আছে ৰিক্লেইম ফ্ৰেমৱৰ্ক এইবিলাকো বনোৱা হৈছে ফৰ ষ্টাডিং দ্য ইম্পেক্টছ অফ কোল মাইনছ এণ্ড হাউ টু লাইক ৰিষ্ট'ৰ ইক'লজিকেল লছেছ অ'কে কাৰ্বন মেনেজমেণ্টত যদি চাই আৰ্থ নামৰ এটা ফ্ৰেমৱৰ্ক আছে ইট হেজ বিন ইণ্ট্ৰডিউচ টু মেপ কাৰ্বন ক্ৰেডিট অপৰচুনিটি এণ্ড ড্ৰাইভ গ্ৰীণ ফাইনেন্সিং ইন দ্য মাইনিং ছেক্টৰত মানে গ্ৰীণ ফাইনেন্সিং আনিবলৈ কাৰণে ঠিক আছে আৰ্থ ফ্ৰেমৱৰ্কটো ইণ্ট্ৰডিউচ কৰা হৈছে তাৰ আণ্ডাৰত কি হ'ব মানে কাৰ্বন ক্ৰেডিটছ কিছুমান প্ৰভাইড কৰা হ'ব তাৰ কাৰণে এই ফ্ৰেমৱৰ্কটো বনাইছে অ'কে নেক্সট GS3 আপোনালোকে ডিফেন্স এণ্ড ছিকিউৰিটি পইণ্ট অফ ভিউ পৰা যদি চাই গ্ৰে জোন ৱাৰফেয়াৰ টেকটিক্সৰ কথা কৈছে USA যোনটো আপোনালোকৰ একশ্যন লৈছিল এগেইনষ্ট ভেনিজুৱেলা ইট ৰিফ্লেক্টছ এ গ্ৰে জোন এপ্ৰ'চ চ' গ্ৰে জোন কি হয় ইট ইনভলভছ গ্ৰে জোন ৱাৰফেয়াৰ ইনভলভছ এ ছেট অফ এক্টিভিটিজ ডেট অকাৰ বিটুইন পিচ এণ্ড ৱাৰ আপুনি এনেকৈ ক'ব নোৱাৰে যে ৱাৰ কমপ্লিট ফুল ফ্লেজেড ৱাৰ হৈ গৈছে বা কমপ্লিট পিচ বুলিও ক'ব নোৱাৰে যেনেকৈ ইণ্ডিয়া পাকিস্তানৰ এটা সময়ত হৈছিলে ৰাইট যেতিয়া আপোনালোকৰ অপাৰেশ্যন সিন্দুৰ হৈছিলে সেইটো সময়ত কি হয় সেইটো কমপ্লিট ৱাৰো ক'ব নোৱাৰে আপুনি পিচো নাছিলে ৰাইট চ' সেইবিলাক কি গ্ৰে জোন টেকটিক বুলি কয় ইট এইমছ টু হাৰ্ম এণ্ড এডভাইজাৰী উইদাউট দেম ফিলিং থ্ৰিটেন অৰ ৰিয়েলাইজিং দে আণ্ডাৰ এটেক চ' যেনেকৈ ইণ্ডিয়াই গ্ৰে জোন ৱাৰফেয়াৰ ইউজ কৰিছিলে যোনবিলাক আপোনালোকৰ লাইক আপুনি ক'ব পাৰে LET লস্কৰি তৈবা বা হিজবুল মুজাহিদিনৰ যোনখিনি মানে টেৰৰিষ্ট কেম্প আছিলে ছাইটছ আছিলে তাত এটেক কৰিছিলে পাকিস্তানৰ ভিতৰত গৈ পেলাই ৰাইট চ' ডেট শ্ব'জ দ্য গ্ৰে জোন ৱাৰফেয়াৰ টেকটিক এতিয়া যদি চাই কিছুমান টেকটিক্স বেলেগ কিছুমানো আছে মানে হাৰ্ড টেকটিকবিলাকতো আছেই ছফ্ট কিছুমান আছে যেনেকৈ চাইবাৰ অপাৰেশ্যনছ কিছুমান ইউজ কৰিব পাৰি যেনেকৈ ইউজিং মেলৱেয়াৰ্ছ টু ডিষ্ট্ৰাব পাৱাৰ গ্ৰিড টেলিকমিউনিকেশ্যন নেটৱৰ্কছবিলাক ডিষ্ট্ৰাব কৰিবলৈ কাৰণে চাইবাৰ অপাৰেশ্যনছ ইউজ কৰিব পাৰি লেটছ এ কাইণ্ড অফ আপুনি ক'ব পাৰে গ্ৰে ৱাৰফেয়াৰ টেকটিক গ্ৰে জোন ৱাৰফেয়াৰ টেকটিক তাৰ উপৰিও কিছুমান ৰেইড কৰিব পাৰি স্পেচিয়েল অপাৰেশ্যন যেনেকৈ উৰিত হৈছিলে ৰাইট তেনেকৈ অপাৰেশ্যন সিন্দুৰ হৈছিলে তাৰপিছত প্ৰক্সি ভায়লেঞ্চৰ চালামি শ্লাইচিং যোনটো চাইনাই ইউজ কৰে চ' স্মল মিলিটাৰী একশ্যনছ ইউজ কৰে টু কনকুৱাৰ অপ'জিশ্যনছ টেৰিটৰী পিচ বাই পিচ চ' কি ফিচাৰ যদি আমি চাওঁ গ্ৰে জোন ৱাৰফেয়াৰ টেকটিক্সত কি আছে যেনেকৈ অপাৰেশ্যনছ বিল' দ্য থ্ৰেছহোল্ড অফ ৱাৰ এনেকুৱা নহয় যে ফুল কাইনেটিক ৱাৰ হৈছে তেনেকুৱা নহয় চ' ইটছ এ কাইণ্ড অফ নন কাইনেটিক অৰ ইনডাইৰেক্ট ইউজ অফ
power. Incremental and prolonged escalation. ঠিক আছে, ইয়াত কি হয়, actions unfold gradually sometimes over years or even decades, limiting the defender's ability. কি হয়, গ্ৰে জোন warfare tacticsত ডাইৰেক্টলি এটেক নহয়, অলপ অলপকৈ হৈ থাকে. চ' কি হয়, ডিফেন্স ধৰক আপগ্ৰেড হৈ থাকিব লাগিব. যদি তেনেকুৱা নহয়, যদি অফেন্সিভ ডিফেন্স ইউজ কৰে তেতিয়াও বেলেগ কথা, বাট যেনেকুৱাই হওক আপোনালোকৰ ডিফেন্সটো আপগ্ৰেড কৰি থাকিব লাগিব. কিছুমান কাণ্ট্ৰি কি হয়, অভাৰ দ্য ইয়াৰ্ছ যোনখিনি ডিফেণ্ডাৰ হয় সিহঁতৰ মানে এবিলিটিটো লাহে লাহে ডিক্লাইন হৈ যায়. চ' ডেট গিভছ আ ইজি ৱে টু এক্সপ্ল'ৰ, আই মিন ইউ কেন চে কমপ্লিটলি যদি ফুল স্কিল ৱাৰ হয় তেতিয়া কাণ্ট্ৰিবিলাক ডিফেণ্ডাৰ্ছখিনি কি হ'ব, উইক হৈ যাব. Exploration of target vulnerabilities. So operations are tailored to political, economic, technological or societal weakness of the target state. ঠিক আছে, plausible deniability and weak accountability. এইখিনি আছে. এটা ইণ্ডিয়া ফেচেছ পাৰ্চিষ্টেণ্ট গ্ৰে জোন ৱাৰফেয়াৰ ফ্ৰম চাইনা এণ্ড পাকিস্তান এজ ৱেল. ইণ্ডিয়াই যেনেকৈ কৰিছে সেই তেনেকৈ ইণ্ডিয়াৰ ক্ষেত্ৰতো যদি চাই চাইনা এণ্ড পাকিস্তানৰ পৰা কমপ্লিটলি গ্ৰে জোন ৱাৰফেয়াৰ হৈ থাকে. যেনেকৈ আপুনি যদি চাই চাইবাৰ ডিফেন্স বা আপোনালোকৰ যোনবিলাক হানি ট্ৰেপছ হয়, ঠিক আছে, ইণ্ডিয়ান আৰ্মি যোনবিলাক ইনফৰ্মেশ্যন হয় এইবিলাক বা ইণ্ডিয়ান ডিফেন্স ফ'ৰ্চেছৰ যোনবিলাক লাইক ইউ কেন চে ক্ৰিটিকেল ইনফৰ্মেশ্যন হয় এইবিলাক এক্সট্ৰেক্ট কৰিবলৈ কাৰণে তেনেকৈ CI বা আপোনালোকৰ ISI তেনেকুৱা কিছুমান বা চাইনিজ ইণ্টেলিজেঞ্চ সিহঁতে এইবিলাক মিলি পেলাই ট্ৰাই কৰি থাকে ইণ্ডিয়া হাৰ্ম কৰিবলৈ কাৰণে. ঠিক আছে, তাৰ উপৰি মিলিটাৰী আই মিন যোনবিলাক ৰেড টিমিং হয়, ৰেড টিমিং কি হয় আপোনালোকৰ চাওক, ৰেগুলাৰ ৰেড টিমিং মানে ইটছ এ মেথড অফ টেষ্টিং চাইবাৰ ছিকিউৰিটি ইফেক্টিভনেছ অফ ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ. চ' মিলি যদি সিহঁতে ধৰক কিছুমান ৰেড টিমিং কৰে, চাই আৰু কিমান ইণ্ডিয়াৰ মানে চাইবাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কিমান ষ্ট্ৰং হয়, কেনেকৈ ডিফেণ্ড কৰিব পাৰে, সেইবিলাক বস্তু টাইম টু টাইম কৰি থাকে. ঠিক আছে, চ' চাইবাৰ ৱাৰফেয়াৰটো ডেইলি হৈ থাকে, এভৰি মমেণ্ট আমি দেখি নাপাওঁ এইবিলাক. তাৰপিছত যোনবিলাক কভাৰ্ট অপাৰেশ্যনছ হয় লাইক ইণ্টেলিজেঞ্চ যোনবিলাক থাকে, ৰাইট, ISI বা তেনেকুৱা যোনবিলাক গ্ৰুপ আছে সিহঁতে ইণ্ডিয়াৰ লাইক আৰ্ম ফ'ৰ্চেছৰ ওপৰত এটেক্স হৈ থাকে ডাইৰেক্টলি, ছফ্টলি, হাৰ্ডলি কভাৰ্ট অপাৰেশ্যনছ হয় আৰু এইবিলাক. ঠিক আছে, এনিৱেইজ এইখিনি আছে আমাৰ ডিফেন্সৰ গ্ৰে জোন ৱাৰফেয়াৰ টেকটিক্সৰ কথা. নেক্সট আমি GS3 ইকনমিক ডেভেলপমেণ্ট এগ্ৰিকালচাৰ এণ্ড এলাইড এক্টিভিটিছত চাম. ইণ্ডিয়াৰ যোনটো ফিছ প্ৰডাকশ্যন হেজ ডাবল. যদি চাওঁ আমি 2013-14 ফাইনেন্সিয়েল ইয়াৰৰ পৰা 2024-25 ফাইনেন্সিয়েল ইয়াৰত ইণ্ডিয়াৰ ফিছ প্ৰডাকশ্যন ডাবল হৈছে. ঠিক আছে, ইনফেক্ট ইণ্ডিয়া ইজ ৱৰ্ল্ডছ ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ অফ ফিছ. মনত ৰাখিব, ইণ্ডিয়াই অলমষ্ট 8% গ্ল'বেল আউটপুট প্ৰভাইড কৰে, এণ্ড ইউ কেন চে ইণ্ডিয়া অলছ' প্ৰভাইডছ লাইভলিহুড টু এৰাউণ্ড 3 crore ফিচাৰ্ছ এণ্ড ফিছ ফাৰ্মাৰ্ছ. অ'কে, এতিয়া ফিছ প্ৰডাকশ্যনৰ কথা আমি দেখিছোঁ যে ইনক্ৰিজ হৈছে. 2013-14 যদি চাই ইট ৱাজ 95.79 lakh tons আৰু এইটো বাঢ়ি পেলাই অলমষ্ট 197.75 lakh tons হৈছে ইন ফাইনেন্সিয়েল ইয়াৰ 24-25. ইণ্ডিয়াৰ যদি গ্ৰছ ভেলিউ এডিশ্যনৰ কথা কওঁ, চ' গ্ৰছ ভেলিউ এডিট যদি চাওঁ এগ্ৰিকালচাৰ গ্ৰছ ভেলিউ এডিট যোনটো হয়, এগ্ৰিকালচাৰ GVAত আপোনাৰ 7.43% অকল ফিছ প্ৰডাকশ্যনৰ পৰা আহে. ঠিক আছে, ইটছ হায়েষ্ট এমং দ্য এগ্ৰিকালচাৰ এণ্ড এলাইড ছেক্টৰ্ছ. চ' এগ্ৰিকালচাৰ যদি চাই, এগ্ৰিকালচাৰ যিমান আমাৰ টোটেল কণ্ট্ৰিবিউশ্যন আছে, GDP কথা কোৱা নাই ইয়াত, এগ্ৰিকালচাৰ যোনটো GVA হয় তাৰ কথা কৈ আছে. চ' এগ্ৰিকালচাৰ যোনটো আপোনাৰ GVA হয় তাৰ এৰাউণ্ড 7.43% অনলি ফিছ প্ৰডাকশ্যনৰ পৰা আহে. অ'কে, এভাৰেজ একুৱাকালচাৰ প্ৰডাক্টিভিটি হেজ ইনক্ৰিজড টু 4.77 tons per hectare আৰু ইণ্ডিয়া আপোনালোকৰ এক্সপৰ্ট কৰে অলমষ্ট 16.98 lakh tons অফ চি ফুড. এইটো ডেটা আহিছিলে 23-24. অ'কে, চ' ডেটাবিলাক লিখি ৰাখিব আপোনালোকৰ, বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব. এতিয়া ফিছিং যে আমাৰ বাঢ়িছে ইয়াত, ইণ্ডিয়া যে ছেকেণ্ড লাৰ্জেষ্ট মানে ফিছ প্ৰডিউচাৰ হয়. চ' কিছুমান ইনিচিয়েটিভ আছে গভমেণ্টৰ, আপুনি এইখিনি ইউনিয়ন লেভেলৰ হয়, তেনেকৈ ষ্টেট লেভেলৰ ফিছিংখিনিও মনত ৰাখিব. ঠিক আছে, যেনেকৈ ইউনিয়ন লেভেলত কি কি আছে আপোনালোকৰ, প্ৰধানমন্ত্ৰী মৎস্য সম্পদা আছে, তাৰপিছত এটা ফাণ্ড আছে উইচ ইজ ফিচাৰিজ ইন একুৱাকালচাৰ ডেভেলপমেণ্ট ফাণ্ড, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড, তাৰপিছত ইণ্টিগ্ৰেটেড একুৱা পাৰ্কছ আছে, তেনেকৈ ছেটেলাইট ইণ্টিগ্ৰেশ্যন টেকন'লজি ইণ্টিগ্ৰেশ্যনো আছে ছাপৰ্ট ছিষ্টেম হিচাপে. ইনফেক্ট এটা ডেডিকেটেড ছেটেলাইট আছে, অ'চিন ছেট বুলি কয়, যোনটো আপোনালোকৰ ফিচাৰমেনৰ কাৰণে মানে হেল্প হয় একচুৱেলি, তেনেকুৱা ছেটেলাইট ডেটাবিলাক পালে কোষ্টেল ফিছিঙৰ কাৰণে. তাৰ উপৰিও প্ৰধানমন্ত্ৰী মৎস্য কিষাণ সমৃদ্ধি সহ যোজনা আছে, এটা চেণ্ট্ৰেল ছেক্টৰ ছাবস্ক্ৰিম হয় আণ্ডাৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা. এইটো 2024 আনিছিলে ফৰ এ পিৰিয়ড অফ 4 years. ঠিক আছে, ইয়াত কি হ'ব আপোনালোকৰ যোনবিলাক আপোনালোকৰ ধৰক ফাইনেন্সিয়েলি উইক থাকে, ঠিক আছে, বা টেকন'লজিকেলি উইক থাকে, তেনেকুৱা লোকসকলক আপোনালোকৰ আণ্ডাৰ পিৰিয়ড অফ 4 years তেখেতসকলক ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়ে.
কিন্তু কিছুমান চেলেঞ্জেছো আছে ফিচিং ছেক্টৰত, যেনেকৈ আপোনালোকে চাব পাৰে এনভাইৰমেণ্টেল কিছুমান চেলেঞ্জেছ আছে, যেনেকৈ অভাৰ ফিচিং হৈ যায়। ইনফেক্ট আপুনি এক্সাম্পলো দিব পাৰে, যেনেকৈ মাঘ বিহুৰ সময়ত আপোনালোকৰ অভাৰ ফিচিং হোৱাৰ কাৰণে কাজিৰঙা নেশ্যনেল পাৰ্কত আপোনাৰ প্ৰহিবিটৰী অৰ্ডাৰ্ছ দিয়া হৈছিলে, ঠিক আছে। তাৰপিছত ইকনমিক পইণ্ট অফ ভিউৰ পৰা যদি চাই চেলেঞ্জ, যেনেকৈ মাৰ্কেট ফ্লাকচুৱেশ্যন বহুত বেছি হয়, ইলিগেল আনৰিপৰ্টেড আৰু আনৰেগুলেটেড ফিচিঙো হয়, ঠিক আছে, যেনেকৈ আপোনালোকৰ শ্ৰীলংকাৰ ইণ্ডিয়াৰ যোনটো ডিছপিউট হয় ফিচিং লগত জড়িত। তাৰপিছত ছ'চিয়েল ইছ্যুজ কিছুমান আছে, যেনেকৈ ফুড ছিকিউৰিটি, জেণ্ডাৰ ইনইকুৱেলিটি, কমিউনিটি ডিছপ্লেচমেণ্ট, এইবিলাক। টেকন'লজি পইণ্ট অফ ভিউৰ পৰা যদি চাই, টেকন'লজি যেনেকৈ GPS, ছ'নাৰ, মোবাইল এপছ এটচেট্ৰা এইবিলাক আপগ্ৰেড কৰিব লাগে, যাতে স্মল ফিচাৰমেনবিলাকে তাৰ মেক্সিমাম বেনিফিট ল'ব পাৰে। অ'কে, নেক্সট GS টু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ, ইণ্ডিয়া, মিডল ইষ্ট, ইউৰোপ ইকনমিক কৰিডৰ আছে, IMEC। আৰু IMEC কথা যদি চাওঁ, এইটো এটা কানেক্টিভিটি প্ৰজেক্ট হয়, উইচ ৱাজ এগ্ৰিমেণ্ট অফ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং চাইন কৰা হৈছিলে তাৰ ওপৰত বিটুইন ইউৰোপিয়ান ইউনিয়ন, বিটুইন ইণ্ডিয়া আৰু দ্য ইউৰোপিয়ান ইউনিয়ন, ফ্ৰান্স, জাৰ্মানী, ইটালী, চাউদি আৰবিয়া, UAE এণ্ড দ্য US। আৰু এইটো চাইন কৰা হৈছিলে এট দ্য G20 Summit 2023 নিউ দিল্লী। অবজেক্টিভ অভিয়াছলি কি হয়, যোনবিলাক আপোনালোকৰ ৰেল, ৰোড, যিমান টাইপৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, চি লাইন, পৰ্টছ, ঠিক আছে, সেইবিলাকক ডেভেলপ কৰাৰ কথা কৈছিলে বিটুইন ইণ্ডিয়া এণ্ড দ্য আৰবিয়ান পেনিনচুলা, মেডিটেৰিয়ান ৰিজন এণ্ড ইউৰোপ। ছিগনিফিকেঞ্চ কি হয় আপোনাৰ IMEC ইণ্ডিয়াৰ কাৰণে? অভিয়াছলি IMEC কি কৰিব, আপোনালোকৰ ইণ্ডিয়া ইউৰোপিয়ান ইউনিয়নৰ ট্ৰেড কানেক্টিভিটি ইণ্ট্ৰডিউচ কৰিব। ইনফেক্ট আপুনি জানে চাগে ইণ্ডিয়া আৰু ইউৰোপিয়ান ইউনিয়নৰ মাজত এটা ট্ৰেড এগ্ৰিমেণ্টৰ কথা চলি আছে। কিছুমান প্ৰব্লেম হয়, যেনেকৈ হ'লেও এতিয়া চাওক, যেতিয়া আপুনি এইটো কি IMEC আনাৰ অবজেক্টিভটো কি হ'ল চাওক, এতিয়া যোনটো ৰেড চি এৰিয়া হয়, তাত হাউথি আৰু য়ামানত যোনখিনি চাউদি আৰবৰ লগত যোনখিনি ডিছপিউট চলি আছে, ঠিক আছে, তাত ফ্ৰিকুৱেণ্টলি ৰেড চি যোনবিলাক এৰিয়া হয়, তাত হাউথিছবিলাকে এটেক কৰে অন কমাৰ্চিয়েল শ্বিপছ। চ' সেইটো কাৰণে কিছুমান এতিয়া চাওক, আপোনাৰ ট্ৰেড ৰুট যোনটো হয়, ইট উইল গো থ্ৰু UAE পৰা আপোনালোকৰ কাটাৰৰ ওচৰৰ পৰা UAE এনেকৈ সোমাই চাউদি আৰবিয়া হৈ পেলাই ইউৰোপলৈ যাব, ৰাইট। চ' আমি তেতিয়া কিছুমান এৰিয়া বাইপাছ কৰিব পাৰোঁ, যেনেকৈ ৰেড চি যোনটো আপোনালোকৰ এৰিয়া হয়, আমি সেই পাৰ্টিকুলাৰ এৰিয়াটো বাইপাছ কৰি আমি ধুনীয়াকৈ যাব পাৰোঁ, ঠিক আছে। চ' ট্ৰেড ৰুটৰ ডাইভাৰ্চিফিকেশ্যন হ'ব, অল্টাৰনেটিভ ৰুট হিচাপেও কাম কৰিব এইটো, ঠিক আছে। ছাপ'জ কোনোবা এখন শ্বিপ যদি আপোনালোকৰ ৰেড চি এৰিয়া দি যাব নোৱাৰে, হাউথিছবিলাক বা ইৰাণত যোনবিলাক ইছ্যু হৈছে, চ' এইবিলাকৰ কাৰণে কিছুমান এৰিয়াত আমি যাব নোৱাৰোঁ। চ' ইন ডেট কেছ আমি ডাইৰেক্টলি মিডল ইষ্টৰ ধৰক UAE পঠাই দিলোঁ, UAE পৰা আমি ইউৰোপলৈ যাব পাৰোঁ, ঠিক আছে। চ' ইট উইল প্ৰভাইড এ অল্টাৰনেটিভ ৰুট অৰ ইট উইল প্ৰভাইড ট্ৰেড ৰুট ডাইভাৰ্চিফিকেশ্যন। তাৰ উপৰিও লোৱাৰ লজিষ্টিক কষ্ট এণ্ড টাইম। চ' IMEC যেতিয়া এবাৰ IMEC কমপ্লিট হৈ যাব, ইটছ এক্সপেক্টেড টু ৰিডিউচ দ্য ট্ৰানজিট টাইম বাই আপ টু 40%। যোনটো ট্ৰানজিট টাইম হয়, মানে আপোনাৰ যোনটো ইউ কেন চে যোনটো টাইম লাগে মানে শ্বিপ এখনৰ কমপ্লিট ৰুটটো মানে সেয়া কৰিবলৈ, কভাৰ কৰিবলৈ, ইট উইল ৰিডিউচ বাই 40%। এণ্ড লজিষ্টিক কষ্ট যোনটো হয়, চ' ইট উইল অলছ' ৰিডিউচ বাই 30%। চ' দিছ উইল হেল্প এক্সপৰ্টাৰ্ছ এভইড ডিলেইজ, অ'কে। তাৰ উপৰিও পৰ্ট অপ্টিমাইজেশ্যনৰ কথা যদি চাওঁ, ইট প্ৰমিছেছ হায়াৰ থ্ৰুপুট ফৰ ইণ্ডিয়াছ ৱেষ্ট কোষ্ট পৰ্টছ। এতিয়া যোনবিলাক ইণ্ডিয়া ৱেষ্ট কোষ্ট পৰ্ট হয়, যেনেকৈ মুন্দ্ৰা পৰ্ট, মুম্বাই পৰ্ট, ঠিক আছে, সেইবিলাকে মেডিটেৰিয়ান গাল্ফ লজিষ্টিক ইক'চিষ্টেমৰ লগত খুব ধুনীয়াকৈ অপ্টিমাইজ কৰি ইণ্টিগ্ৰেট হ'ব পাৰিব। আপগ্ৰেডেশ্যন ইন গ্ল'বেল ভেলিউ চেইনছ, চ' দিছ উইল ইম্প্ৰুভ কানেক্টিভিটি উইথ ইউৰোপ, উইচ এনেবলছ ইণ্ডিয়া টু মুভ ফ্ৰম ল' ভেলিউ এছেম্বলি টু হায়াৰ ভেলিউ মেনুফেকচাৰিং এণ্ড ছাৰ্ভিচেছ। হ'লেও কিছুমান চেলেঞ্জেছ আছে, ইটছ নট ফ্ৰী। জিঅ' পলিটিকেল টেনশ্যনছ কিছুমান হৈ আছে, ইজৰাইলৰ ওচৰেদি যাব, চ' সেই এৰিয়াটো যদি চাই টাৰ্কিৰ ওচৰত, ইটছ ভেৰি পলিটিকেলি ডিষ্টেবিলাইজড ডিউ টু হামাছ ইজৰাইল ৱাৰ। তাৰ উপৰিও পৰ্ট কেপাচিটি মিছ মেচেছ, যেনেকৈ আপুনি যদি চাওক, এতিয়া যোনটো আপোনাৰ ইউৰোপলৈ যাব ন, সেইটো ইজৰাইল হৈ পেলাই যাব, ঠিক আছে। আমাৰ ৰুট যোনটো আছিলে এই IMEC যোনটো চাই ইজৰাইল হৈ পেলাই যাব, ঠিক আছে। চ' ইজৰাইল হৈ পেলাই যদি চাই আপোনালোকৰ, তেতিয়া কি হ'ব, ইজৰাইলত হাইফা পৰ্ট আছে। আমাৰ হাইফা পৰ্ট যোনটো হয়, তাত আপোনালোকৰ যোনটো আপুনি ক'ব পাৰে পৰ্ট কেপাচিটি হয়, এইটো 30 মিলিয়ন টনছৰ হয়। কিন্তু আপুনি অন দ্য আদাৰ হেণ্ড যদি ইপিনে UAE পৰা চাই, UAE 90 মিলিয়ন টনছ হয় এনুৱেলি, ঠিক আছে। ইমানখিনি মানে কাৰ্গো হেণ্ডেল কৰিব পাৰে। চ' এটা ছাইডে আপুনি ক'ব পাৰে যে যেতিয়া UAE সোমাব আমাৰ 90 মিলিয়ন টন, কিন্তু এট এ টাইম 30 মিলিয়ন টনছে প্ৰতি বছৰে মানে হাইফা পৰ্টৰ পৰা যাব পাৰিব ইউৰোপলৈ। চ' অলম'ষ্ট হাইফা পৰ্টৰ যোনটো কেপাচিটি হয়তো আমি বঢ়াব লাগিব, ঠিক আছে। ইজৰাইলক ইনফ্ৰাষ্ট্ৰাকচাৰক হেল্প কৰি বা মিলিজুলি তেনেকৈ চব কাণ্ট্ৰিবিলাকে IMEC যোনবিলাক ছিগনেটৰী হয়, সিহঁতেও মিলি পেলাই হাইফা পৰ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো ডেভেলপ কৰিব লাগিব, যাতে অলম'ষ্ট তেতিয়াই মানে পৰ্ট কেপাচিটি মিছমেচটো হৈ নাথাকে, যাতে সমান হয় দুইটা পৰ্টৰ, অ'কে।
Financing gaps যদি চাই IMEC spans multiple countries with uneven fiscal capacities and credit profiles, making it difficult to secure traditional public funding. এইটো বুজি পাইছে কি IMEC এতিয়া যদি চাই এই প্ৰজেক্টটো আপোনালোকৰ বেলেগ বেলেগ কাণ্ট্ৰি যেনেকৈ ইউৰোপ, ইটালী, UAE, চাউদি এৰেবিয়া চব মিক্স আছে ন। চ' চব কাণ্ট্ৰিটো সমানে ধৰক আপোনালোকৰ মানে ফাণ্ডিং কেপাচিটি নাথাকে। চ' ইন ডেট কেছ কি হ'ব, দেয়াৰ মে বি চাম চেলেঞ্জেছ ৰিলেটেড টু ফাইনেন্সিং। অ'কে, to succeed, IMEC requires a sophisticated financing structure that combines public investment, sovereign wealth capital, and multiple guarantees. Places in news, Argentina আসলে আপনি চাব পাৰে, আৰ্জেণ্টিনা মেপখন ইয়াত দিয়া আছে। এইটো হাইফা পৰ্টৰ মই যোনটো ৰুটৰ কথা কৈছোঁ চাওক, মুম্বাইৰ পৰা যাব আপোনালোকৰ, তাৰপিছত ইয়াত প্ৰথম UAE যোনটো আপোনালোকৰ ডুবাই, তাত জাবিল আলী পৰ্ট হয়, তাত 90 মিলিয়নৰ পৰ্ট কেপাচিটি আছে, মানে কাৰ্গো হেণ্ডলিং কেপাচিটি। তাৰপৰা এনেকৈ গৈ পেলাই ভাৰত হৈ পেলাই ৰিয়াদ, চাউদি আৰবিয়া, আল হাদিতা, তাৰপিছত ইয়াৰ পৰা ক'লৈ যাব আপোনালোকৰ ইজৰাইলৰ হাইফা পৰ্ট যাব, হাইফা পৰ্টৰ পৰা পিনে ইউৰোপলৈ সোমাব, ঠিক আছে, ইটলীত, ঠিক আছে, PDSত। চ' এইটো হ'ল আপোনালোকৰ IMEC ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰৰ মেপ। বাকী নেক্সট নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্সৰ ৰুলছ 2026খিনি আহিছে। আপোনালোকে নেশ্যনেল স্পৰ্টছ বডিজ বিল যোনখন হয় 2025, নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্স এক্ট 2025, তাৰ আণ্ডাৰতে কিছুমান ৰুলছ আনিছে, তাক নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্স ৰুলছ বুলি কয় 2026, ঠিক আছে। কাৰণ একখনত চব বস্তু লিখা নাথাকে, একখনত ডেছক্ৰিপশ্যন দিয়া থাকে একচুৱেলি, বাট যোনটো মেকানিজম হয় কেনেকৈ এইটো ফ'ৰ্চত আহিব সেইটো আপোনালোকৰ ৰুলছখিনি দিয়া থাকে। চ' ৰুলছখিনিও ভালকৈ চাব লাগে, ঠিক আছে। ৰুলছৰ কথা যদি চাওঁ, তাত কিছুমান শ্বৰ্ট নিউজ দি আছে, যেনেকৈ ইচ বডি টু হেভ এ জেনেৰেল, ইচ বডি মানে স্পৰ্টছৰ যোনবিলাক বডি আছে, যেনেকৈ আপোনাৰ নেশ্যনেল অলিম্পিক কমিটি হওক, ৰিজনেল স্পৰ্টছ ফেডাৰেশ্যনছবিলাক হওক, তাৰ প্ৰতিটো বডিয়ে এটা জেনেৰেল বডি থাকিব, ঠিক আছে। আৰু এই জেনেৰেল বডিটোত আপোনালোকৰ 4জন স্পৰ্টছমেন থাকিব আউটষ্টেণ্ডিং মেৰিট, আৰু তেখেতসকলৰ লেছ কি হ'ব, এইজৰ ক্ৰাইটেৰিয়া যদি চাওঁ, নট লেছ দেন 25 years of age। চ' আপুনি ক'ব পাৰে 25 বছৰতকৈ তলত নহ'ব, মানে 25 বছৰ ওপৰ হ'ব 4জন স্পৰ্টছমেন। চ' 25+ হ'ব লাগিব, আৰু তাত 50% এই জেনেৰেল বডিত 50%, 4জন মেম্বাৰ থাকিবতো, ডেট মিনছ আপুনি ক'ব পাৰে 2জন মেম্বাৰ কি হ'ব লাগিব, উইমেন হ'ব লাগিব। উইমেনছ, তাৰপিছত আপুনি এইটো হ'ল জেনেৰেল বডি কথা। এক্সিকিউটিভ কমিটিৰ কথা যদি চাওঁ, উইমেনৰ ৰিপ্ৰেজেণ্টেশ্যন তাতো এনচিয়'ৰ কৰা হৈছে যে যিমান আপোনালোকৰ পষ্ট থাকিব তাৰ এটলিষ্ট 4জন উইমেন মেম্বাৰ থাকিব লাগিব সেই এক্সিকিউটিভ কমিটিবিলাকতো, ঠিক আছে। তাৰপিছত এই প্ৰতিটো নেশ্যনেল বডিত, স্পৰ্টছ বডিত আপোনাৰ স্পৰ্টছ বডিত এতিয়া আপোনালোকে বুজি পালে চাগে, নেশ্যনেল অলিম্পিক কমিটি হওক, ৰিজনেল স্পৰ্টছ ফেডাৰেশ্যনে হওক, তাতে আপোনালোকৰ এটা জেনেৰেল বডি থাকিব, এটা এক্সিকিউটিভ কমিটি থাকিব, তাৰ উপৰিও এখন নেশ্যনেল স্পৰ্টছ ইলেকশ্যন পেনেলো থাকিব, য'ত আপোনালোকৰ কি হ'ব, যোনবিলাক স্পৰ্টছ বডি হয় মেম্বাৰ্ছবিলাকৰ ইলেকশ্যনছ হ'ব, সিহঁতে ইলেকশ্যনছখিনি কণ্ডাক্ট কৰিব, ঠিক আছে। ডিছকুৱালিফিকেশ্যন ক্ৰাইটেৰিয়াও দিয়া হৈছে, পাৰ্চনছ কনভিক্টেড বাই কোৰ্ট ফ'ল'ড বাই চেণ্টেন্স অফ ইম্প্ৰিজনমেণ্ট উইল লিড টু ডিছকুৱালিফিকেশ্যন অফ দেট পাৰ্চন। অলৰাইট, চ' এইখিনি। অ'কে, তো নেক্সট আমাৰ এতিয়া নিউজ কি আছে, দিছ ইজ দ্য নেশ্যনেল কাউন্সিল ফৰ ভকেশ্যনেল এডুকেশ্যন এণ্ড ট্ৰেইনিং, NCVET। চ' NCVETৰ ফাৰ্ষ্ট জেনেৰেল বডি মিটিংখন কমপ্লিট হৈছে, আৰু এই যদি NCVETৰ কথা কওঁ, এই বডিটোৰ কথা অকণমান জানি লওক যে ইটছ এ বডি উইচ হেজ বিন এষ্টাব্লিছ আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ, আৰু 2018 ছেটআপ কৰা হৈছিলে। আৰু এই পাৰ্টিকুলাৰ NCVET বডিখনে কি কৰিছে, আপোনাৰ যোনখন অলৰেডি আগৰে দুটা বডি আছিলে, নেশ্যনেল স্কিল ডেভেলপমেণ্ট এজেঞ্চি আৰু নেশ্যনেল কাউন্সিল ফৰ ভকেশ্যনেল ট্ৰেইনিং, ইয়াৰ দুটাক ইণ্টিগ্ৰেট কৰি এটা ছিংগল বডি বনাইছে। অ'কে, চ' তাৰ কাম কি হ'ব, ইট উইল বি নেশ্যনেল ৰেগুলেটৰ ফৰ স্কিলিং এণ্ড ইজ ৰেছপনচিবল ফৰ ডেভেলপমেণ্ট, কোৱালিটেটিভ ইম্প্ৰুভমেণ্ট এণ্ড ৰেগুলেশ্যন অফ ভকেশ্যনেল এডুকেশ্যন ট্ৰেইনিং। কি ফাংচন যদি চাই, গ্ৰেণ্টছ ৰিকগনিশ্যন টু এণ্ড মনিটৰ্ছ দ্য ফাংচনিং অফ এৱাৰ্ডিং বডিজ, এছেছমেণ্ট এজেঞ্চিজ এণ্ড স্কিল ইনফৰমেশ্যন প্ৰভাইডাৰ্ছ। তাৰপিছত এখন পাৰ্টিকুলাৰ বৰ্ডৰ কথা কৈছে, পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ ৰেগুলেটৰী বৰ্ড, PNGRB। চ' PNGRB ৰিচেণ্টলি আপুনি জানে যে জাৰ্মান চেঞ্চেলৰ আহিছিলে আমাৰ ভাৰতলৈ, তেতিয়া আপোনালোকৰ PNGRBয়ে জাৰ্মান কাউণ্টাৰ পাৰ্টৰ লগত মিলি এখন MOU চাইন কৰিছে টু এষ্টাব্লিছ ফ্ৰেমৱৰ্ক ফৰ কোঅপাৰেশ্যন অন হাইড্ৰজেন ৰেগুলেশ্যনছ এণ্ড ষ্টেণ্ডাৰ্ডছ ইন ইণ্ডিয়া। পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ ৰেগুলেটৰী বৰ্ডৰ কথা যদি চাওঁ, it is a statutory body, it was formed under the Petroleum and Natural Gas Regulatory Board of Act of 2006, আৰু এইটো অবভিয়াছলি মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ আণ্ডাৰত আহে, ঠিক আছে। এইখিনি জানিলেই হ'ল। বাকী যোনটো এইটো ইম্পৰ্টেণ্ট হয় ডিফেন্স ছিকিউৰিটি আৰু বা ছায়েন্স এণ্ড টেকন'লজিৰ ডিফেন্স টেকন'লজি পইণ্ট অফ ভিউ পৰা, মিছাইল টেকন'লজি পইণ্ট অফ ভিউ পৰা, এইটো হ'ল মেন পৰ্টেবল এণ্টি টেংক গাইডেড মিছাইল, যাক MPATGM বুলি কয়। চ' এইটো যদি চাই DRDOয়ে এতিয়া নিজৰ যেনেকৈ আপোনাৰ আমেৰিকা মেন পেডছ আছে, তেনেকুৱা এইটো হয় ইণ্ডিয়াৰ
MPA TGM বনাইছে DRDO ছাকসেছফুলি তাক মানে টেষ্টো কৰিছে ইণ্ডিজিনিয়াছ ডেভেলপমেণ্টৰ কাৰণে দিছ ইজ পাৰ্ট অফ দ্য ইণ্ডিজিনিয়াছ ডেভেলপমেণ্ট মেক ইন ইণ্ডিয়া আণ্ডাৰত অ'কে Advisory Board on Disarmament Matters, Indian diplomat has been nominated by the United Nations Secretary General as the chair of Advisory Board on Disarmament Matters for 2026-27. Okay, a board kono kotha jodi sai, it was established in 1978. The Secretariat New York kotha sai. Tapisot next jodi sai PEC Silica. This is important news. GS2 point of view pa. India এতিয়া PEC Silica মেম্বাৰশ্বিপ ল'বলৈ কাৰণে USA নিজে ইনভাইট কৰিছে এতিয়া চাওক কেইদিনমানৰ আগতে আপুনি যদি মনত আছে আপোনালোকৰ চ' USA আপোনালোকৰ অলৰেডি 50% চেংচন লগোৱাৰ উপৰিও ৰাছিয়ান অইল বা এনাৰ্জি কিনাৰ কাৰণে ইণ্ডিয়াৰ ওপৰত আৰু 500%ৰ চেংচন লগোৱাৰ কথা কৈছিলে বাট ইন দিছ পাৰ্টিকুলাৰ মুভ যদি চাই ডিপ্ল'মেটিক মুভ USA কি কৰিছে PEC Silicaখন লিড কৰে অবভিয়াছলি ৰাইট চ' কাৰণ এই PEC Silica ইনিচিয়েটিভখন USৰ you can see brain child আছিলে ঠিক আছে ইয়াৰ দ্বাৰা কি হয় আপোনালোকৰ ছেমিকণ্ডাক্টৰ AI ইণ্ডাষ্ট্ৰি ক্ৰিটিকেল মিনাৰেল বা এনাৰ্জি ইনপুটছ এইবিলাকৰ লগত জড়িত কিছুমান আপুনি ক'ব পাৰে ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট হয় তাৰ উপৰিও হাই এণ্ড ছফ্টৱেৰ হাৰ্ডৱেৰ মেনুফেকচাৰিং সেইবিলাকৰ ওপৰত বা ডেটা লজিষ্টিক্সৰ ওপৰত কাম হয় চ' এই PEC Silica যোনখন বৰ্ড হয় তাত মেম্বাৰ্ছ আছে যেনেকৈ জাপান চাউথ কোৰিয়া ছিংগাপুৰ UK ইজৰাইল তাত ইণ্ডিয়াকো এতিয়া ইণ্ডিয়া ইজ অলছ' গোইং টু বি পাৰ্ট অফ দ্য PEC Silica অ'কে তাৰপিছত আমি চাওঁ ইয়াত চাওক ইণ্টাৰেষ্টিং কথা হয় চাইনা নাই কিন্তু অ'কে মনত ৰাখিব কনফিউজ কৰিব দিব পাৰে যোনবিলাক টেকন'লজি পইণ্ট অফ ভিউৰ পৰা যদি আপুনি চাব পাৰে চিলিকন ইণ্ডাষ্ট্ৰী পইণ্ট অফ ভিউৰ পৰা যোনখিনি ইম্পৰ্টেণ্ট হয় যেনেকৈ জাপান হওক চাউথ কোৰিয়া হওক ছিংগাপুৰ হওক UK হওক ইজৰাইল হওক ঠিক আছে এনে ইণ্ডিয়াও যদি চাই এটা ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰিব ইফ ইণ্ডিয়া হেজ বিকামছ এ মেম্বাৰ অফ দ্য PEC Silica প্লেটফৰ্ম নেক্সট নিৰন্তৰ কথা যদি চাওঁ তাৰ ফুল ফৰ্ম কি হয় আপোনালোকৰ natural resources to transform, adapt and build resilience. Okay, so it's a platform which is under the Ministry of Environment, Forest and Climate Change. আৰু ইয়াৰ দ্বাৰা কি হ'ব আপোনাৰ যদি চাই ইয়াত এই মানে পাৰ্টিকুলাৰ নিৰন্তৰ প্লেটফৰ্মখন বনোৱা হৈছে আপুনি ক'ব পাৰে যাতে কলাবৰেশ্যন হয় এতিয়া চাওক এনভাইৰনমেণ্ট মিনিষ্ট্ৰী আণ্ডাৰত বেলেগ বেলেগ ইনষ্টিটিউশ্যনছ আছে বহুতখিনি আছে ঠিক আছে গোটেইখিনি কলাবৰেট কৰিবলৈ ইণ্টিগ্ৰেট কৰিবলৈ কাৰণে কমন প্লেটফৰ্মখন বনোৱা হৈছিল নেক্সট অষ্ট্ৰেলিয়া গ্ৰুপৰ কথা আপোনালোকে জানে চাগে বহুত ফেমাছ গ্ৰুপ হয় যেনেকৈ আপোনালোকৰ বেলেগ বেলেগ গ্ৰুপ আছে আপোনালোকে অলৰেডি শুনিছে ৱাছেনাৰ এগ্ৰিমেণ্ট মাল্টিলেটাৰেল এক্সপৰ্ট কণ্ট্ৰল ৰেজিম যোনটো হয় চ' তাৰ আণ্ডাৰ যদি চাই ইট ইনক্লুডছ ৱাছেনাৰ এগ্ৰিমেণ্ট নিউক্লিয়াৰ ছাপ্লাইজ গ্ৰুপ NSG গ্ৰুপ মিছাইল টেকনলজি কণ্ট্ৰল ৰেজিম বুলি কয় MTCR তেনেকৈ অষ্ট্ৰেলিয়া গ্ৰুপো আছে অষ্ট্ৰেলিয়া গ্ৰুপ ফাউণ্ড হৈছিলে 1985 ইন দ্য ৱেক অফ দ্য কেমিকেল ৱেপনছ ইউজ ইন ইৰাণ ইৰাক ৱাৰ যেতিয়া 1985 হৈছিলে সেইটো সময়ত কেমিকেল ৱেপনছ ইউজ হৈছিলে চ' সেইটো সময়ত অষ্ট্ৰেলিয়া গ্ৰুপখন ফৰ্ম হৈছিলে আৰু ইটছ এ ইনফৰ্মেল এগ্ৰিমেণ্ট উইথ ন' লিগেলি বাইণ্ডিং অব্লিগেশ্যনছ ফৰ দ্য পাৰ্টিচিপেণ্টছ আৰু যদি এতিয়া চাই 43খন পাৰ্টিচিপেণ্টছ যদি চাই ডেট মিনছ 42খন কাণ্ট্ৰিজ আৰু ইউৰোপিয়ান ইউনিয়ন মেম্বাৰ হয় আৰু ইণ্ডিয়া ইজ অলছ' এ মেম্বাৰ ইণ্ডিয়া 2018 চনত অষ্ট্ৰেলিয়া গ্ৰুপৰ মেম্বাৰশ্বিপ পাইছিল আৰু অষ্ট্ৰেলিয়া গ্ৰুপ কিয় নিউজত আহিছে বিকজ ইট ইজ চেলিব্ৰেটিং ইটছ 40th এনিভাৰ্চাৰী অ'কে বাকী মই এইখিনি PIB কেইটামান বস্তু দিছিলোঁ এইখিনি আজি মই দিছোঁ আজি আপোনালোকৰ 15 তাৰিখৰ যোনখিনি নিউজ হয় সুপ্ৰিম কোৰ্টৰ আপোনালোকৰ এটা স্প্লিট ভাৰ্ডিক্ট আহিছে অন ভেলিডিটি অফ কৰাপশ্যন এক্ট এমেণ্ডমেণ্ট এতিয়া চাওক মই এটা কথা ধুনীয়াকৈ ইয়াত বুজাইছোঁ যে কৰাপশ্যন এক্ট যোনখন হয় 1988 আপোনালোকে জানে এখন ইম্পৰ্টেণ্ট হয় এই 1988 এক্টখনত আপোনালোকৰ এটা এমেণ্ডমেণ্ট ইনচাৰ্ট কৰিছিলে 2018 আৰু সেই এমেণ্ডমেণ্টটো হ'ল ছেকশ্যন 17A মানে 1998 কৰাপশ্যন এক্টখন যোনখন আছে অৰিজিনেল এক্টখন তাত এটা 2018 এমেণ্ডমেণ্ট আহিছিলে আৰু এমেণ্ডমেণ্ট হৈছিলে ছেকশ্যন 17ত আৰু সেই এমেণ্ডমেণ্টটোৰ নাম কি হয় ছেকশ্যন 17A অ'কে এই ছেকশ্যন 17A কনষ্টিটিউশ্যনেল ভেলিডিটিটো চেক কৰিবলৈ কাৰণে আপোনালোকৰ বহুত টাইম এণ্ড এগেইন কিছুমান কেছ হৈ থাকে তাৰ ভিতৰত এটা ইম্পৰ্টেণ্ট কেছ আপোনাৰ আহিছিলে ইন চেণ্টাৰ ফৰ পাব্লিক লিটিগেশ্যন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া চ' এইখন আপোনালোকে লেণ্ডমাৰ্ক কেছতো লিখি ৰাখিব পাৰে 2026 প্ৰথম আপুনি ক'ব পাৰে লেণ্ডমাৰ্ক কেছ আহিছে সুপ্ৰিম কোৰ্টৰ আৰু এইটো হ'ল কনষ্টিটিউশ্যন ভেলিডিটি 17A চেক কৰিবলৈ কাৰণে অফ দ্য প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট এমেণ্ডমেণ্ট এক্ট 2018 চ' ইয়াত আপোনালোকৰ কি হৈছে ছেকশ্যন 17A চেলেঞ্জ কৰিছিলে কোনে বাই চেণ্টাৰ ফৰ পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন আৰু এগেইনষ্ট ইউনিয়ন অফ ইণ্ডিয়া অ'কে চ' 17A কি হয় প্ৰথমতে আমি চাই লওঁ 17A মেণ্ডেট কৰে ডেট দেয়াৰ শুড বি এ প্ৰায়ৰ চেংচন ফ্ৰম দ্য গভৰ্ণমেণ্ট টু লঞ্চ এন ইনভেষ্টিগেশ্যন এগেইনষ্ট এ পাব্লিক ছাৰ্ভেণ্ট আণ্ডাৰ দ্য এক্ট চ' কোনোবা এজন পাব্লিক ছাৰ্ভেণ্টৰ যদি আপোনাৰ ওপৰত প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টৰ ওপৰত এক্টৰ এগেইনষ্ট মানে প্ৰভিজনত যদি কাৰোবাক ধৰক কাৰোবাৰ ওপৰত কেছ এটা খুলিব লাগে তেতিয়া আপোনালোকৰ গভৰ্ণমেণ্টৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব ছেকশ্যন 17A এইটো কৈছিলে এতিয়া চাওক স্প্লিট ভাৰ্ডিক্ট দুটা আহিছে মানে দুখন আপুনি ক'ব পাৰে দুটা জাজমেণ্ট আহিছে
from two different judges. Okay, so প্ৰথম জাষ্টিছ বিশ্বনাথনৰ কথা যদি চাওঁ তেখেতে কি কয় যে 17A is constitutionally valid subject to the condition that the sanction must be decided by the Lokpal or the Lokayukt of the state. কৈছে যে 17A খনটো কনষ্টিটিউশ্যনেল ভ্যালিড হয়, 17A যোনটো সেকশন হয় সেইটো কনষ্টিটিউশ্যনেল ভ্যালিড হয়, কিন্তু এই যোনটো আপোনাৰ লাইক আপোনাৰ ইয়াত যে কৈছিলে মেণ্ডেট কৰিছিলে যে গভৰ্ণমেণ্ট ইজ চেংচন প্ৰায়ৰ চেংচন ল'ব লাগিব গভৰ্ণমেণ্টৰ পৰা। একচুৱেলি এইটো প্ৰায়ৰ চেংচন ল'ব লাগিব নাই এইটো কোনে ডিচাইড কৰিব? লোকপাল বা লোক আয়ুক্ত অফ দ্য ষ্টেট উইল বি ডিচাইডাৰ, যোনে এইটো ডিচাইড কৰিব যে সেই পাব্লিক ছাৰ্ভেণ্টৰ ওপৰত 17A আণ্ডাৰ মানে চেংচনটো লগাব লাগে নে নাই। ঠিক আছে, এইটো জাষ্টিছ বিশ্বনাথনে কৈছে। জাষ্টিছ BV নাগাৰাথনে কৈছে যে সেকশন A অফ দ্য এক্ট ইজ ইন ভায়োলেশ্যন অফ আৰ্টিকল 14। ঠিক আছে, এজনে কৈছে যে 17A টো কনষ্টিটিউশ্যনেল ভ্যালিড হয়, কিন্তু আপোনালোকৰ গভৰ্ণমেণ্ট মানে কি আপোনালোকৰ লোকপাল বা লোকায়ুক্তৰ ডিচিশ্যনতহে এইটো আগবঢ়াব লাগিব। BV নাগাৰাথনে যোনটো কৈছে তাত কৈছে যে 17A টো কি হয়, ইটছ ভায়োলেটিভ অফ আৰ্টিকল 14। কিয়? বিকজ ইট ছিক্স টু প্ৰটেক্ট অনলি এ ক্লাছ অফ পাব্লিক ছাৰ্ভেণ্টছ। অ'কে, এতিয়া চাওক কথাটো মই কৈ আছোঁ 17A যে কৈছে আপোনালোকৰ পাব্লিক ছাৰ্ভেণ্টৰ কথা, ইয়াতো পাব্লিক ছাৰ্ভেণ্টৰ কিছুমান কথা আছে, যেনেকৈ ক্লাছ 1 অফিচাৰ হ'লে বা ক্লাছ 2 অফিচাৰ হ'লে ধৰক তেখেতসকলৰ কাৰণে প্ৰটেকশ্যন থাকিব। ঠিক আছে, বাকীবিলাক যোনবিলাক আপোনাৰ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হয়, যেনেকৈ ক্লাছ 3 হওক ক্লাছ 4 হওক, লাগিলে সিহঁতৰ অফিচাৰ নহ'ব পাৰে, চ' সিহঁতৰ কাৰণে কিন্তু সেই প্ৰটেকশ্যনটো নাই, সিহঁতক 17A টো সিহঁতৰ কাৰণে এপ্লিকেবল নহয়। চ' ক্লাছ 1 ক্লাছ 2 কাৰণে এপ্লিকেবল হ'ব ধৰক। চ' তেনেকুৱা যদি হয় সেইটোতো ভায়োলেটিভ হৈছে, কাৰণ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট বুলি ক'লে কি হয়, ক্লাছ 1 পৰা ক্লাছ 4 গোটেইখিনি গভৰ্ণমেণ্ট ছাৰ্ভেণ্টেই হয়, লাগিলে কোনোবা অফিচাৰ হওক, কোনোবা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ হওক, কোনোবা পিয়ন হওক গ্ৰেড 4। ঠিক আছে, চবটো সমানেই হয় পাব্লিক ছাৰ্ভেণ্ট বুলি ক'লে। গ্ৰেডেশ্যনবিলাক ডিফাৰেণ্ট হ'ব পাৰে, বাট অবভিয়াছলি অল আৰ পাব্লিক ছাৰ্ভেণ্টছ, ৰাইট। চ' এই বেঞ্চখনৰ মতে সিহঁতে কৈছে যে সেইটো ৰাইট টু ইকুৱেলিটি ভায়োলেট কৰিছে, যোনটো আপোনালোকৰ সেকশ্যন 17A হয় এমেণ্ডমেণ্টটো, ইট ইজ ভায়োলেটিং আৰ্টিকল 14 বিকজ তাত সমানে গোটেইখিনি পাব্লিক ছাৰ্ভেণ্টক চোৱা নাই। ঠিক আছে, সেইটো আপোনালোকৰ স্প্লিট ভাৰ্ডিক্ট আহিছে। এতিয়া কি হৈছে আপোনালোকৰ, মই কৈ আছোঁ আপোনালোকৰ 17A যোনটো সেকশ্যন হয় সেইটো আকৌ এখন কনষ্টিটিউশ্যনেল বেঞ্চক মানে সুপ্ৰিম কোৰ্টৰ কনষ্টিটিউশ্যনেল বেঞ্চ এখনক ফৰৱাৰ্ড কৰি দিয়া হৈছে আকৌ ফাৰ্ডাৰ ষ্টাডিৰ কাৰণে। ঠিক আছে, এতিয়াও তাৰ চেলেঞ্জ যোনটো দিছিলে 17A এতিয়ালৈকে কমপ্লিট ফুল ভাৰ্ডিক্ট দিব পৰা নাই সুপ্ৰিম কোৰ্টে। অ'কে, নেক্সট প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1988 কথা যদি চাওঁ, ইয়াত আপুনি চাব পাৰে ডেফিনেশ্যন অফ কৰাপশ্যন আছে, তাত আপোনালোকৰ মেক্সিমাম ইম্প্ৰিজনমেণ্ট 5 yearsৰ আছে। RBI তাৰপিছত আপোনালোকৰ লাইচেঞ্চিঙৰ কথা আহিছিলে, আমাৰ যোনবিলাক আপোনালোকৰ কোঅপাৰেটিভ বেংক হয় তাৰ ওপৰত। ঠিক আছে, 2004 যদি চাই 2004 আপোনালোকৰ আৰ্বান কোঅপাৰেটিভ বেংকছবিলাকৰ যোনটো লাইচেঞ্চিং হয় সেইটো ৰখাই দিয়া হৈছিলে। তাৰপিছত কিছুমান আৰ্গুমেণ্টছ দি আছে, চাই ল'ব পাৰে। আৰ্বান কোঅপাৰেটিভ বেংকৰ কথা যদি চাই, ইট ইজ এ ৰেজিষ্টাৰ্ড কোঅপাৰেটিভ ছ'চাইটি আণ্ডাৰ দ্য ষ্টেট কোঅপাৰেটিভ ছ'চাইটিজ এক্ট অৰ আণ্ডাৰ দ্য মাল্টি ষ্টেট কোঅপাৰেটিভ ছ'চাইটিজ এক্ট। তাৰপিছত তাৰ উপৰিও আৰ্বান কোঅপাৰেটিভ ছ'চাইটি হোৱাৰ পিছতো সিহঁতক যিহেতুকে ৰেজিষ্টাৰ কৰা হৈছে যে কোঅপাৰেটিভ বেংক আণ্ডাৰ দ্য বেংকিং ৰেগুলেশ্যন এক্ট অফ 1949। কাৰেণ্ট যদি ইণ্ডিয়াত চাই এৰাউণ্ড 1457টা আৰ্বান কোঅপাৰেটিভ বেংকছ আছে এজ অফ 31 March 2025। তাৰপিছত কিছুমান কথা আছে ইয়াত ৰেগুলেটৰী ফ্ৰেমৱৰ্কৰ কথা পঢ়ি ল'ব পাৰে আপোনালোকে। RT এটা ৰুলিং আহিছিলে সুপ্ৰিম কোৰ্টৰ 2009ৰ RT এক্টখনৰ ওপৰত। ঠিক আছে, 25 এতিয়া আণ্ডাৰ ছেকশ্যন 12 ছাবছেকশ্যন 1 ক্লজ ছেকশ্যন 1 ছাবছেকশ্যন 1, ঠিক আছে, ক্লজ C ভিতৰত অফ দ্য RT এক্ট 2009, তাত 25% অফ দ্য টোটেল চিটছ যোনবিলাক হয় এইবিলাক যিকোনো স্কুলৰ গভৰ্ণমেণ্ট হওক পাব্লিক হওক প্ৰাইভেট হওক তাৰে 25 চিটছ মানে উইকাৰ ডিছএডভান্টেজ ছেকশ্যনৰ কাৰণে ৰাখিব গৈছে ষ্টুডেণ্টছৰ কাৰণে। অ'কে, এইখিনি পঢ়িব পাৰে। ৰুলিং এইখিনি কিয় ছিগনিফিকেণ্ট হয় এইখিনিও পঢ়িব পাৰে, এইটো NEP লগত জড়িত হয়। ৱাইল্ড ফায়াৰৰ কথা যদি চাওঁ, এটা ৰিপৰ্ট আহিছিলে 2025 গ্ল'বেল এছেছমেণ্ট ৰিপৰ্ট অন ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন। তাত যদি চাই $106 বিলিয়ন টোটেল গোটেই ৱৰ্ল্ড অভাৰ গ্ল'বেল ৱাইল্ড ফায়াৰৰ কাৰণে লছ হৈছে, টোটেল ইকনমিক লছ হৈছে। অ'কে, ৱাইল্ড ফায়াৰ কি হয় এইবিলাক দিয়া আছে, ৱাইল্ড ফায়াৰ কিয় বাঢ়িছে এইবিলাক দিয়া আছে, ইনিচিয়েটিভছ ইণ্ডিয়াত কি লোৱা হৈছে এইখিনি মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়, লিখি ৰাখিব। নেশ্যনেল একশ্যন প্লেন অন ফৰেষ্ট ফায়াৰ NEPFF, ফৰেষ্ট ফায়াৰ এলাৰ্ট ছিষ্টেম আছে আপোনালোকৰ, ওৱান অগ্নি জিঅ' পৰ্টেল আছে আৰু কমিউনিটি পাৰ্টিচিপেশ্যন আছে। IRENA এছেম্বলি এণ্ডছ উইথ কল ফৰ ফাষ্টাৰ ৰিনিউৱেবল ট্ৰানজিশ্যন, এইখিনিও পঢ়ি ল'ব পাৰে আপোনালোকে। IRENA 16th ছেশ্যন ৰিচেণ্টলি হৈ গৈছে আপোনালোকৰ আবুধাবিত UAE। ঠিক আছে, আৰু তাত আপোনালোকৰ IRENA মিডিয়াম টাৰ্ম ষ্ট্ৰেটেজি এটা ডেভেলপ হৈছে 2023 বা 2027।
কি হাইলাইটছ চাব পাৰে আপোনালোকে ৰিপৰ্টৰ ইয়াত এইখিনি ডেটা ইম্পৰ্টেণ্ট হয় গ্ল'বেল ৰিনিউৱেবল এনাৰ্জি ইণ্ডিয়াৰ পাৰ্চপেক্টিভত যদি চাই ৰিনিউৱেবল এনাৰ্জিৰ কাৰণে এমপ্লয়মেণ্ট অলমষ্ট 1.3 মিলিয়ন জবছ ক্ৰিয়েট হৈছে ইণ্ডিয়া ছেকেণ্ড হয় ছ'লাৰ ফটোভল্টিক এণ্ড হাইড্ৰ' পাৱাৰ এমপ্লয়মেণ্ট ফ'ৰ্থ গ্ল'বেলি হয় ইন লিকুইড বায়'ফুয়েলছ এণ্ড উইণ্ড এমপ্লয়মেণ্ট ছ'লাৰ মেনুফেকচাৰিং যদি চাওঁ ইণ্ডিয়া হোল্ডছ 4.8% শ্বেয়াৰ অফ গ্ল'বেল ফটোভল্টিক মডিউল মেনুফেকচাৰিং আৰু গুজৰাট হয় লিডিং মেনুফেকচাৰ ইন মডিউল মেনুফেকচাৰিং আৰু with 42% of capacity and next যোনখন ষ্টেট হয় যোনে লিড কৰি আছে পি ভি মেনুফেকচাৰিঙত সেইটো হ'ল সেইখন হ'ল তামিলনাডু 11%. অ'কে IRNE কথাখিনি দিয়া আছে IRNE এখন ইম্পৰ্টেণ্ট ৰিপৰ্ট ৰিলিজ কৰে এভৰি ইয়েৰ ডেট ইজ আ ৱৰ্ল্ড এনাৰ্জি ট্ৰানজিশ্যনছ ৰিপৰ্ট তাৰপিছত NPS যোনটো আপোনাৰ বাৎসল্য স্কিম হয় তাৰ কথা পঢ়িব পাৰে এইটো 2025 নতুন স্কিম হয় এইটো এটা কাইণ্ড অফ আপুনি ক'ব পাৰে এটা ইটছ এ কাইণ্ড অফ লাইক ছেভিং স্কিম অ'কে এইটো যোনবিলাক ল'ৰা ছোৱালী হয় মাইনাৰ্ছ হয় বিল' দ্য এজ অফ 18 সিহঁতৰ কাৰণে হয় এণ্ড এইটো ৰেগুলেট কৰে বাই PFRD তাৰপিছত ডিফ্লেশ্যনৰ কথা এটা নিউজ আহিছিলে গ্ল'বেল ইকনমিক প্ৰস্পেক্ট যোনটো ৱৰ্ল্ড বেংকৰ ৰিপৰ্ট হয় সেইখনৰ কথা পঢ়িব পাৰে ইয়াত ডিটেইলখিনি দি আছে এই ৰিপৰ্টখন দুবাৰ ৰিলিজ হয় জানুৱাৰী আৰু জুনত জানুৱাৰীখন ৰিলিজ হৈছে এতিয়া জুনত আকৌ 26 ৰিলিজ হ'ব নেক্সট গ্ল'বেল ইকনমিক প্ৰস্পেক্টছখিনি ইণ্ডিয়াৰ যোনটো গ্ৰ'থ ৰেট হয় এইটো ৰিভাইজ কৰা হৈছে 7.2% ফৰ ফিস্কেল ইয়াৰ 25-26 অ'কে আৰু লাষ্ট ইয়েৰ কিমান আছিলে 6.3% আছিলে অবভিয়াছলি আমাৰ গ্ৰ'থ বাঢ়ি আছে বাকী ৱাকাৰ এণ্ড হেডলি চাৰ্কুলেশ্যনৰ কথা ইয়াত দি আছে জিঅ'গ্ৰাফি নিউজ হয়তো হাৰ্ভেষ্ট ফেষ্টিভেলছ আমাৰ হৈ গৈছে ৰিচেণ্টলি অসমতো বাকী এইবিলাক চাই ল'ব হেণ্ডলি পাছপৰ্ট ইণ্ডেক্সৰ কথা মই কৈছিলোঁ আপোনালোকক ষ্টাৰ্টিং অফ দ্য ভিডিঅ' যে ইণ্ডিয়াৰ ৰেংক এতিয়া 80 হ'ল কম্পেয়াৰ টু 85th ৰেংক ইন লাষ্ট ইয়েৰ আল্ট্ৰা কোল্ড এটমছৰ কথা কিবা দিয়া আছে ইয়াত চাব পাৰিম যে এইটো ডেভেলপ কৰিছে ভেলি অফ ফ্লাৱাৰ্ছ ৰিচেণ্টলি ইয়াত নিউজত আছিলে বিকজ ইয়াত ৰিচেণ্টলি এটা ৱাইল্ড ফায়াৰ ৰিপৰ্ট কৰা হৈছিলে আৰু এটা ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটো হয় গিগ ইকনমিৰ কথা ইয়াত দিয়া আছে কিবি পঢ়িব পাৰে তাৰপিছত বাকী আপোনালোকৰ ৱেলফেয়াৰ অফ গভৰ্ণমেণ্ট এমপ্লয়িজ এইটো সেয়াৰ পৰা মই দিছিলোঁ আপোনালোকৰ এক্স পৰ্টেলৰ পৰা দিছিলোঁ CMO আৰু বাকীখিনি ৱাজিৰাম ৰবি ইম্পৰ্টেণ্ট সেয়া হয় অলৰেডি সেই আমি কভাৰ কৰিছোঁ ইয়াৰ ভিতৰত বহুতখিনি যেনেকৈ সাকচাম ভেলীৰ কথা মই কৈছিলোঁ চাইনাই যোনটো ক্লেইম কৰিছিলে ছেকশ্যন 17 আমি পঢ়িলোঁ মাত্ৰ প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টৰ তাৰপিছত বাকী কোঅপাৰেটিভ বেংকছৰ কথা আমি পঢ়িছিলোঁ ৰাইট আৰ্টেমিছ মিছনটো যোনটো হয় এইটো যোনটো মিছন হয় লাইক ইউ কেন চে আকৌ মানে মুনলৈ মানুহ পঠাব চ' এইটো এটা মিছন ইম্পৰ্টেণ্ট হয় পঢ়িব পাৰে তাৰপিছত বাকী ভেলি অফ ফ্লাৱাৰ্ছৰ কথা কৈছোঁ ইয়াত ৰিচেণ্টলি আপোনাৰ যোনটো ৱাইল্ড ফায়াৰ হৈছিলে তাৰপিছত এইখিনি আপোনালোকৰ যোনখিনি আপোনালোকৰ লাগে প্ৰগতিৰ কথা মই PIB এটা ডিছকাশ্যন কৰিছিলোঁ প্ৰগতি প্লেটফৰ্মৰ কথা ঠিক আছে চ' এইখিনি আছিলে আপোনাৰ ডিছকাশ্যন আৰু যদি কিবা মই ইম্পৰ্টেণ্ট ভিডিঅ' হওক পাওঁ ডেডিকেটেড তেতিয়া সেই ইম্পৰ্টেণ্ট টপিক এটা ডিছকাছ কৰিব লাগে মই তেনেকৈ শ্বৰ্ট ভিডিঅ' লৈ আহিম ঠিক আছে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু দীঘলীয়া নকৰোঁ বহুত দীঘলীয়া হৈ গ'ল ভিডিঅ'টো স্প্লিট কৰি মই দিম ভিডিঅ'টো হয়তো একেলগত নাহিব পাৰে চ' আপোনালোকে ভালকৈ চাব অ'কে চ' থেংক ইউ